স্বাবলম্বিতাৰ উৎকৃষ্ট নিদৰ্শন বন্ধন বেংক। বন্ধনে দিব আপোনাক কৰ্মমুখী হোৱাৰ পথ। ৰাজ্যৰ প্ৰতিখন গাঁৱত স্বাৱলম্বিতাৰ আদৰ্শ গঢ়িছে বন্ধন বেংকে। আপুনিও এখোজ আগুৱাই যাওক সফলতাৰ দিশেৰে। আপোনাক সহায় কৰিব বন্ধন বেংকে। এই প্ৰতিবেদনে আপোনাক দিব জীৱন যুঁজত অৱতীৰ্ণ হোৱাৰ সাহস। আপুনি বিচৰা দৰেই জীৱনটো উদযাপন কৰিব পাৰিব। আপুনি তিতাবৰৰ এই পৰিয়ালটোৱে লাভ কৰিছে সফলতা। নমস্কাৰ, মোৰ নাম মোহাম্মদ ৰিয়াজুল হোসেন। মোৰ ঘৰ তিতাবৰ নোৱালি আৰু বৰ্তমান মই বন্ধনৰ ঋণ লৈ ব্ৰইলাৰ ব্যৱসায় কৰি আছোঁ। আৰু প্ৰথম পৰ্যায়ত মোৰ মিছেছে লৈছিলে আৰু মিছেছে লোৱাৰ পিছত মই মাহেকীয়া লৈ আছোঁ আৰু আপোনাৰ এই লোন লৈ যথেষ্টখিনি স্বাৱলম্বী হৈছোঁ। ব্ৰইলাৰ ফাৰ্মৰ পৰা গ্ৰচাৰী ব্যৱসায়লৈ, বন্ধনৰ পৰা ঋণ লৈ আৰম্ভ কৰিছে ইটোৰ পাছত সিটো ব্যৱসায়। এই বাটতে আপুনিও লাভ কৰিব সফলতা। প্ৰথম পৰ্যায়ত মই আপোনাৰ মিছেছে 1,00,000 লৈছিলে, তাৰপিছত তেনেকৈ 2,00,000, তাৰপিছত 3,00,000, তেনেকৈ লৈ হেৰি কৰি আছোঁ। বৰ্তমান ব্ৰইলাৰ ব্যৱসায়টো কৰি আছোঁ। মানে এই ব্যৱসায় চলানিৰ ক্ষেত্ৰত আপোনাক কোনে সহায় কৰিলে? বন্ধন বেংকে সহায় কৰিছে। হয়, মই লোন লৈ যথেষ্ট ব্যৱসায়ো কৰিছোঁ, আপোনাৰ গ্ৰচাৰীও খুলিছোঁ আৰু দানা পোৱালিও চাপ্লাই কৰি আছোঁ আৰু যথেষ্টখিনি মই আগবাঢ়িছোঁ ঋণ লৈ পেলাই আৰু যথেষ্ট স্বাৱলম্বী হৈছোঁ। সাহস আৰু কৰ্মোদ্যমে সলনি কৰিব আপোনাৰ জীৱন। এতিয়া প্ৰতিখন গাঁৱতে স্বাৱলম্বিতাৰ আদৰ্শ গঢ়িছে বন্ধনে। বন্ধনৰ পৰা ঋণ লৈ স্বাৱলম্বিতাৰ পথ উলিয়াই গঢ়ি তুলিছে অৰ্থনৈতিক বুনিয়াদ। মই বন্ধন বেংকৰ পৰা আপোনাৰ ঋণ লৈছিলোঁ। ঋণ লৈ মই যথেষ্ট স্বাৱলম্বী হৈছোঁ আৰু এতিয়াও ঋণ লৈ আপোনাৰ চলি আছোঁ আৰু যথেষ্টখিনি স্বাৱলম্বী হৈছোঁ। নিউজ টেক্স ৰিপোৰ্ট, ইনিউজেনি। স্বাৱলম্বিতাৰ উৎকৃষ্ট নিদৰ্শন বন্ধন বেংক। বন্ধনে দিব আপোনাক কৰ্মমুখী হোৱাৰ পথ। ৰাজ্যৰ প্ৰতিখন গাঁৱত স্বাৱলম্বিতাৰ আদৰ্শ গঢ়িছে বন্ধন বেংকে। আপুনিও এখোজ আগুৱাই যাওক সফলতাৰ দিশেৰে। আপোনাক সহায় কৰিব বন্ধন বেংকে। এই প্ৰতিবেদনে আপোনাক দিব জীৱন যুঁজত অৱতীৰ্ণ হোৱাৰ সাহস। আপুনি বিচৰা দৰেই জীৱনটো উদযাপন কৰিব পাৰিব। আপুনি তিতাবৰৰ এই পৰিয়ালটোৱে লাভ কৰিছে সফলতা। নমস্কাৰ, মোৰ নাম মোহাম্মদ ৰিয়াজুল হোসেন। মোৰ ঘৰ তিতাবৰ নোৱালি আৰু বৰ্তমান মই বন্ধনৰ ঋণ লৈ ব্ৰইলাৰ ব্যৱসায় কৰি আছোঁ আৰু প্ৰথম পৰ্যায়ত মোৰ মিছেছে লৈছিলে আৰু মিছেছে লোৱাৰ পিছত মই মাহেকীয়া লৈ আছোঁ আৰু আপোনাৰ এই লোন লৈ যথেষ্টখিনি স্বাৱলম্বী হৈছোঁ। ব্ৰইলাৰ ফাৰ্মৰ পৰা গ্ৰচাৰী ব্যৱসায়লৈ, বন্ধনৰ পৰা ঋণ লৈ আৰম্ভ কৰিছে ইটোৰ পাছত সিটো ব্যৱসায়। এই বাটতে আপুনিও লাভ কৰিব সফলতা। প্ৰথম পৰ্যায়ত মই আপোনাৰ মিছেছে 1,00,000 লৈছিলে, তাৰপিছত তেনেকৈ 2,00,000, তাৰপিছত 3,00,000, তেনেকৈ লৈ হেৰি কৰি আছোঁ, বৰ্তমান ব্ৰইলাৰ ব্যৱসায়টো কৰি আছোঁ। মানে এই ব্যৱসায় চলানিৰ ক্ষেত্ৰত আপোনাক কোনে সহায় কৰিলে? বন্ধন বেংকে সহায় কৰিছে। হয়, মই লোন লৈ যথেষ্ট ব্যৱসায়ো কৰিছোঁ, আপোনাৰ গ্ৰচাৰীও খুলিছোঁ আৰু দানা পোৱালিও চাপ্লাই কৰি আছোঁ আৰু যথেষ্টখিনি মই আগবাঢ়িছোঁ ঋণ লৈ পেলাই আৰু যথেষ্ট স্বাৱলম্বী হৈছোঁ।
সাহস আৰু কৰ্মোদ্যমে সলনি কৰিব আপোনাৰ জীৱন। এতিয়া প্ৰতিখন গাঁৱতে স্বাৱলম্বিতাৰ আদৰ্শ গঢ়িছে বন্ধনে। বন্ধনৰ পৰা ঋণ লৈ স্বাৱলম্বিতাৰ পথ উলিয়াই গঢ়ি তুলিছে অৰ্থনৈতিক বুনিয়াদ। মই বন্ধন বেংকৰ পৰা আপোনাৰ ঋণ লৈছিলোঁ। ঋণ লৈ মই যথেষ্ট স্বাৱলম্বী হৈছোঁ আৰু এতিয়াও ঋণ লৈ আপোনাৰ চলি আছোঁ আৰু যথেষ্টখিনি স্বাৱলম্বী হৈছোঁ। নিউজ ডেস্ক ৰিপোৰ্ট, ইনিউজ এনি।